কলিজা খোৱা সুৰৰ কথা মনত আছেনে কোৱা গাদীৰ লোভত ভৰি ৰাইজক কৰিলে অৱহেলা ডেকা বুঢ়া আটায়ে আই ভনী সবে চিনি ললে সিহঁতক হাৰেহি মজুৱে অসমৰ তেজ খোৱা বোমা ফুটোৱাৰ খবৰবোৰে যে ধুনীয়া কপাইছিল জানা পৰ্যটকো ভয়তে নাহিছিল নকৰিলি চিন্তা ঘুষ দিয়া আৰু চাকৰি লোৱা নালাগে উন্নয়ন ভোট দিয়া মোক একো নিদিওঁ মই এয়াই আছিল সিহঁতৰ পণ ঘুষ দিয়া আৰু চাকৰি লোৱা নালাগে উন্নয়ন ভোট দিয়া মোক একো নিদিওঁ মই এয়াই আছিল সিহঁতৰ পণ ৰাইজেনো দিলে এদিন মজা খঙতে ৰাইজেনো দিলে এদিন মজা খঙতে ভোটৰ নামত দিলে ঠেংগা ভোটৰ নামত পালে ঠেংগা বিকাশৰ তালিকাত তলতহে প্ৰথম আছিলে এই অসম জানা প্ৰধান ডাঙৰীয়াৰ সময়েই নহৈছিল অসম আহিবলৈ জানা মাহীয়াইৰ চকু দি অসমকে কৰিলে কত বিলাই সীমাৰ সিপাৰৰ লুঙিয়ালাবোৰক পাতি ললে সহোদৰ ভাই মাহীয়াইৰ চকু দি অসমকে কৰিলে কত বিলাই সীমাৰ সিপাৰৰ লুঙিয়ালাবোৰক পাতি ললে সহোদৰ ভাই আইৰে চোতালত তেজৰে ফাকু খেলিলি আইৰে চোতালত তেজৰে ফাকু খেলিলি পাহৰিলি ৰাইজে চব বুজি পায় পাহৰিলি ৰাইজে চব বুজি পায় কলিজা খোৱা বুঢ়ৰ কথা মনত আছেনে কোৱা গাদীৰ লোভত ভৰি ৰাইজক কৰিলে অৱহেলা বোমা ফুটোৱাৰ খবৰবোৰে যে ধুনীয়া কপাইছিল জানা পৰ্যটকো ভয়তে নাহিছিল নকৰিলি চিন্তা ৭০ বছৰৰ অৱহেলা মনত ৰাখিছে অসমে